কিমান ভাল লাগিছে এইটো ব্লাউজ চাওকচোন নিজৰ বাবে চিলালোঁ যিহেতু বতৰটো ঠাণ্ডা হৈ আহিছে আৰু ঠাণ্ডা দিনত পিন্ধিবলৈ এনেও ভাল লাগে বোৱা কাপোৰ আছিলে ভাবিলোঁ ব্লাউজ এটা চিলাই লওঁ আৰু আপোনালোকক সেই ভিডিঅ'টো মই দেখালোঁ এইটো দেখিছেনে হাতে বোৱা মাছৰাজ সূতাৰ ব্লাউজৰ পিছ আছিলে তাৰপিছতে ভাবিলোঁ ব্লাউজ এটা চিলাই লওঁ আৰু তাৰ এই ব্লাউজটো ধুনীয়াকৈ কাটিলোঁ ইয়াৰ কাটাৰ জোখ মাখবোৰ যদি লগা হয় মোক কমেণ্ট কৰিব আৰু এইবিলাক সম্পূৰ্ণ পিচ পিচকৈ কাটি ল'লোঁ আৰু এনেকুৱাকৈ জইন দিলে মানে আপোনাৰ খেলি মেলি কেতিয়াও নহয় কেনেকৈনো জইন লগালোঁ তাকে চাঙৰ হওকচোন আৰু যিসকলে নতুনকৈ আহিছে তেখেতসকলে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো দবাই দিব প্ৰথমতে এনেদৰে গোটেই মানে ব্লাউজৰ যিবোৰ ব্ৰা কাঠ বুলি কয় সেই কাঠবোৰ এনেকৈ সমানে পাৰি লৈ যেতিয়া এটা মূৰৰ পৰা এনেকৈ সমানকৈ চিলাই চিলাই নি থাকিব লাগিব এয়া চিলাই লৈ বাৰটো সম্পূৰ্ণ হৈ গ'ল এতিয়া সেই তলৰ যিবোৰ সেইবোৰ ইয়াত এনেকৈ জইন কৰি দিওঁ এতিয়া প্ৰথমে সৰু ছাইডৰ পিচটো লৈ তলত লৈ তাৰ ওপৰত সেই কাপোৰডোখৰ দি এতিয়া লাহে লাহেকৈ এনেকৈ চিলাই দিছোঁ এয়া চিলাই হৈ গ'ল সেইকাৰণে একে পদ্ধতি যিটো চিলালোঁ তেনেদৰে খালোঁ ফাইনেলি মোৰ এইখিনি চিলোৱা হৈ গ'ল আৰু এতিয়া তলৰ যিডোখৰ আছিলে সেই কাপোৰখনো মই ইয়াতে তেনেকৈ এড কৰিম তলত লৈছোঁ লৈ এতিয়া তাৰে ওপৰতো ব্লাউজৰ সেই ওপৰৰ ফ্ৰণ্টৰ ছাইডটো লৈ লৈছিলোঁ এতিয়া চিধাকৈ চিলাই দিছোঁ যিসকলে চিলাইৰ লগত জড়িত আছে তেখেতসকলে ভালদৰে গম পাব আৰু যদি খেলি মেলি হয় মোৰ ভিডিঅ'টো সম্পূৰ্ণকৈ চাই ল'ব মই এনেকৈ চিলাওঁ আৰু মোৰ এনেকৈ চিলালে একো অসুবিধা নহয় কিছুমানৰ কাপোৰ বাঢ়ি যায় কিন্তু মোৰ কেতিয়াও কাপোৰ বাঢ়ি নাযায় খাই যেনী মোৰ দুই ছাইডেও চিলোৱা হৈ গ'লে চাই লওক আৰু এতিয়া সেই তলৰ ফালে আকৌ পুনৰ চিলাই দিওঁ এনেকৈ মানে দুটা চিলানী মাৰিব লাগে তেতিয়া ঠুকুৰি খাই নাযায় আৰু অসুবিধাও নহয় একেধৰণে যিহেতু চিলালোঁ দুয়োটা ছাইড এয়া চিলালোঁ চাওকচোন বেশি বেশিকো দেখায় না দুইটা সাইড চিলোয়া হয়ে গেল আর তাই কিনার দিয়ে আকো এটা সিলাই মারি মানে সেই তলর কাপড়ডোখটা চিলনি পড়ে যেহেতু রেসিপি কাপড় ভিডিও দিয়ে আসলে নিজের কারণে ব্লাউজও সিলাইছিল আপনাদের কেউ নদেখাম সেই কারণে দেখাই দিলাম আর আপনাদের যদি ভাল পায় তিন ভিডিওটি সম্পূর্ণ করে চাল আর লাইক কমেন্ট করবলে কেউ নপাহিব আৰু এইটো ছাইড যে বেক চাইডটো হয় যিটো পিঠি চাইডটো সেই চাইডটো এয়া দেখিছেনে এতিয়া সমানে লৈছোঁ লৈ এতিয়া সেই কিনাৰৰ পৰা এনেকৈ এয়া চিলাই দিম চিলাই দিছোঁ যিহেতু ব্লাউজৰ যিহে দাম এটা সাধাৰণ ব্লাউজৰ দামেই এশ টকা এশ বিছ টকা লয় ন গতিকে যদি নিজে জানো সেইটো নকৰাত কি আপত্তি থাকে আৰু নিজে কৰা কামবোৰ এনেও ভাল লাগে নিজৰ ব্লাউজটো নিজে চিলাই লৈ পিন্ধিব পাৰিছোঁ কিমান ভাল লাগে ন সেয়া চাওক এতিয়া এই চাইডৰ যিটো কঁকালৰ সেই চাইডে মানে আধা ইঞ্চি জোখত এটা এটা বিট মাৰি লৈছোঁ এতিয়া গাৰ যিটো ছাইড সেই চাইডটো সেই একেধৰণে চিলাই ল'ম আৰু হাত লগোৱাৰ ভিডিঅ' মই দি থৈছিলোঁ আপোনালোকে ভিডিঅ'বোৰ চালে গম পাব এনেকৈ সহজ পদ্ধতি চিলাব পাৰিব ফাইনেলি এই দুইটা ছাইড চিলোৱা হৈ গ'ল আৰু এতিয়া যিটো কঁকালৰ ছাইডটো সেই কঁকালৰ ছাইডটো হাতৰ পৰা এনেকৈ পুনৰ লৈ যাম আৰু সেইখিনি চিলাই হৈ গ'ল এতিয়া সেই আৰু যিটো মানে হোক লগাম সেই হোক লগোৱা ছাইডৰ সেই কাপোৰখন তললৈ ওপৰৰ ফালেদি এনেকৈ চিলাই লৈ যাম চিলোৱা হৈ গ'ল এতিয়া হাতৰ সেই ষ্টাইল এতিয়া সেইখিনি চিলোৱা হৈ গ'ল আৰু হাতৰ ভিডিঅ' মই দি থৈছোঁ কেনেকৈ লগাই এতিয়া কঁকালৰ পৰা ওপৰলৈ এনেকৈ টানি চিলাব নালাগে ফ্ৰী হিচাপলৈ এতিয়া এয়া চিলাই লৈ আহিছোঁ কম সময়তে নিজৰ ব্লাউজটো মই ৰেডি কৰিলোঁ আৰু যদি কিবা অসুবিধা হয় তেনেহ'লে আপোনালোকে মোক কমেণ্ট কৰিব পাৰিব আৰু যদি ভাল পায় তেনেহ'লে লাইক কমেণ্ট শ্বেয়াৰ ছাবস্ক্ৰাইব কৰিব কেতিয়াও নাপাহৰিব নতুনকৈ ভিডিঅ' পাবলৈ মোৰ চেনেলটো আলু কৰি থৈ দিব তেনেহ'লে কি তই বাই